হয় নমস্কাৰ যিসকল ছাত্ৰীয়ে থাৰ্ড ৰাউণ্ডত ছিট এলটমেণ্ট পাই গৈছে আৰু বহুত ছাত্ৰীয়ে থাৰ্ড ৰাউণ্ডত ছিট এলটমেণ্ট পোৱা নাই ফৰ্থ ৰাউণ্ডৰ প্ৰভাৱ অপেক্ষা কৰি আছে তো সকলোৱে ভাবে এই বিৰিয়ডত আজি আপোনালোকৰ আলোচনা কৰিম যে থাৰ্ড ৰাউণ্ডত আপগ্ৰেছন আৰু নতুন যি এলটমেণ্ট পাইছে তেওঁলোকৰ কাট অফ মাৰ্কটো কিমান গৈছে বিভিন্ন কলেজত কলেজ ৱাইজ ব্ৰাঞ্চ ৱাইজ নিজৰ যি কাষ্ট কেটাগৰী ৱাইজ থাকে সেইবিলাক কাষ্ট কেটা ৱাইজ কিমান কাৰ্ট অফ গৈছে ৰেংক কিমান লৈ গৈছে সকলোখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম ভিডিঅ'ত ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰা এটা সৰু এটা ৰিকুৱেষ্ট যি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাকত যদি বেল আইকন বেল আইকনটো প্ৰেছ কৰি দিব পৰৱৰ্তী ভিডিঅ' ন'টিফিকেশ্যনবোৰ সকলোৰে আগত পোৱাৰ বাবে কার্ট লিষ্টটো প্ৰকাশ কৰা নাই প্ৰকাশ কৰিব লাগিছিল যদিও কিবা কাৰণে হয়তো প্ৰকাশ কৰা নাই তথাপিও আপোনালোকে এইটো অনুমান কৰিব পাৰিব যে কাৰ্টপটো কিমান গৈছে আৰু ফৰ্থ ৰাউণ্ডত অৰ্থাৎ চাৰি নম্বৰ যিটো এলটমেণ্ট আহিব বা কাউঞ্চিলিং হ'ব তাত কিমান কাট অফ যাব যাব পাৰে আপোনালোকে সেইটো অলপ হ'লেও আপোনালোকে এইটো ধাৰণা ল'ব পাৰিব তো ইয়াৰ পৰা আমি যাব লাগিব যিটো ফাৰ্ষ্ট ৰাউণ্ডৰ কাট অফ মাৰ্ক সেইটো লৈ আমি গুচি যাব লাগিব তো ইয়াতে আমি যিকোনো এটা কলেজ এটা ব্ৰাঞ্চৰ আমি এটা কাষ্ট আমি বাছি ল'ম ইয়াতে মই এটা উলিয়াই লৈছোঁ ইয়াতে বঙাইগাঁও বুলি মই ধৰি লৈছোঁ ইয়াতে বঙাইগাঁও ইয়াতে মই আনৰিজাৰ্ভটেই ধৰি লৈছোঁ ইয়াতে ৰেংকটো কিমান আছে ৰেংটো যদি আমি চাওঁ নাইন ছেভেন জিৰ' আছে এইটো ফাৰ্ষ্ট ৰাউণ্ডত তো আমি ইয়াতে ছেকেণ্ড ৰাউণ্ডত চাম যে এইটো ছেকেণ্ড ৰাউণ্ডত কিমান গৈছে অৰ্থাৎ আমি এইটো চাম যে বঙাইগাঁও চিভিল যিটো ছেকেণ্ড ৰাউণ্ড সেইটোত কাট অফ মাৰ্কটো কিমান গৈছে আমি ছেকেণ্ড যিটো আছে এইটো যদি আমি চাওঁ ইয়াতে যিটো চিভিল চোৱা হৈছিল ইয়াতে ইউ আৰ কিমান ইয়াতে আছে টু টু ইয়াতে দিয়া হৈছে কিমান যদি চাওঁ ইউ আৰ টু টু ফাইভ ফাইভ অৰ্থাৎ ছেকেণ্ডত আছে ডাবল টু ডাবল ফাইভ ইয়াতে চাওক কিমান তাৰতম্য হৈ গ'ল এতিয়া আমালোকে আপোনালোকে এইটো মিলাব লাগিব যে যিটো প্ৰথম যিটো ৰেং আছিলে নাইন ছেভেন জিৰ' আৰু দ্বিতীয় নম্বৰ যিটো ৰেংক আছে টু টু ফাইভ ফাইভ এইটো আমি এতিয়া পাৰ্চেণ্টেঞ্জটো উলিয়াব লাগিব ইয়াৰ পাৰ্চেণ্টেজটো কিমান আছিল তাৰপিছতে আপোনালোকে এইটো গম পাব যে আপোনাৰ এলটমেণ্ট আহিব নে নাহিব তো এইটো আপোনালোকে নিজেই আপোনালোকেতো মানে চিয়'ৰ হ'বই পাৰিব যে আপোনালোকে কেনেকৈ এইটো আহিব কিমান পাৰ্চেণ্টত লৈ যাব আপোনাৰ নিজৰ যিটো চাব লাগিব বা আপুনি নিজৰ যিটো কলেজ আপুনি দিছে আপুনি সেইটো কলেজ বিচাৰিব লাগে আপোনালোকে সেইটো কলেজ সেইটো ব্ৰাঞ্চ আৰু আপোনালোকে সেইটো কাষ্ট অনুযায়ী আপোনালোকে এইটো মিলাই ল'ব তো মই এতিয়া এটাহে দেখাই আছোঁ এতিয়া আমি কি কৰিম এইটো আমি পাৰ্চেণ্টেজটো উলিয়াম ইয়াৰ বাবে আমি কি কৰিম আমাৰ যিটো ৰেংক লিষ্ট আছে আমি ৰেংক লিষ্টটো উলিয়াই ল'ম তো আমি ইয়াতে ৰেংক লিষ্টটো ইতিমধ্যে উলিয়াই লৈছোঁ আমি ইয়াতে চাম কিমান নাইন ছেভেন জিৰ' ত' আমি এইটোৰ পাৰ্চেণ্টেজটো উলিয়াম পূৰা ফাৰ্ষ্ট ৰাউণ্ডৰ যিটো কাট অফ আছিলে নাইবা যিটো পাৰ্চেণ্টেজ কিমানলৈ গৈছিলে কিমান আছিলে নাইন ছেভেন জিৰ' আমি এতিয়া নাইন ছেভেন জিৰ' যদি উলিয়াই লওঁ কিমান আছে ইয়াতে নাইন ছেভেন জিৰ' বুলি ক'লে এইট্টি ওৱানলৈকে আছে আপোনালোকে যদি ইয়াতে চাই এইট্টি ওৱানলৈকে আছে নাইন ছেভেন জিৰ' পাৰ্চেণ্টেজটো কিমানলৈকে আছে এইটো লৈ আছে কিমানলৈ গৈছে এইট্টি ওৱান এইটো লৈ গৈছে ত' আমি এতিয়া নেক্সটটো চাম যে টু টু ফাইভ ফাইভ ইয়াতে চাওক এইটো কিমানলৈ আছে আমি চাইছিলোঁ কিমান টু টু ফাইভ ফাইভ ইয়াতে চাওক টু টু ফাইভ ফাইভ ইয়াতে পাৰ্চেণ্টেজটো কিমান আছে ছেভেণ্টি থ্ৰী পইণ্ট ফাইভ যদি আমি ইয়াতে ছেভেণ্টি থ্ৰী পইণ্ট ফাইভ বুলি ধৰি লওঁ তেনেহ'লে আগতে আছিলে এইট্টি ওৱান আৰু দ্বিতীয়টো আছিলে কিমান ছেভেণ্টি থ্ৰী পইণ্ট ফাইভ ত' ইয়াতে যদি আমি ইয়াতে কি কি পাম অৰ্থাৎ ডিফাৰেঞ্চটো কিমান হ'ল আমি যদি ডিফাৰেঞ্চটো চাওঁ প্ৰায় ইয়াতে চেভেন পইণ্ট ফাইভ আমি এইট বুলিয়েই ধৰি লৈছোঁ ত' আমি এইট বুলিয়েই ধৰি লৈছোঁ এতিয়া যদি আমি যিহেতু থাৰ্ড ৰাউণ্ড আহিছে এইটোত আমি প্ৰায় আমি এইটো ভাবিম যে প্ৰায় আপোনালোকে এইটো প্ৰায় দুই গুণ আপোনালোকে কৰিব পাৰে দুই গুণ আপোনাৰ নহয় দুই গুণকৈ অলপ কম কৰিব অৰ্থাৎ ইয়াতে যদি আমি আইডিয়া লওঁ আপোনালোকে ইয়াতে প্ৰায় ধৰি লওঁ আপোনালোকে টেন যদি আপোনালোকে ধৰে তেনেহ'লে কিমান হ'ব অৰ্থাৎ ছেভেণ্টি টুৰ পৰা ছেভেণ্টি থ্ৰী আৰু ইয়াত যদি আপোনালোকে টেন মাইনাছ কৰে তেনেহ'লে আপোনালোকে পাব ছিক্সটি থ্ৰী তো আপোনালোকে মিনিমাম যদি ছিক্সটি থ্ৰী আৰু নাইবা আপোনালোকে ছিক্সটি ফাইভ যদি আপোনালোকে আছে তেনেহ'লে আপোনালোকে কিন্তু এই আনৰিজেপ্টৰ বাবে আপোনালোকে কি যিটো বঙাইগাঁও মই চাইছিলোঁ নাইবা এই বঙাইগাঁও মই যেতিয়া দেখুৱাইছিলোঁ তাত কিন্তু পোৱাৰ চান্সটো আছে প্ৰথম যিটো সেইটো কিমান ডিফাৰেণ্ট আছিলে এইটো প্ৰায় ডিফাৰেণ্টটো আছিলে প্ৰথমটোত আছিলে আৰ্ট আমি নেক্সট যিটো আমি যিটো ল'ম প্ৰথমটো আছিলে আৰ্ট দ্বিতীয়টোত আমি যদি ইয়াৰ এইটো ধৰোঁ তথাপিও আপোনালোকে কিমান পাব এইটো আৰ্ট ধৰিলে আপোনালোকে প্ৰায় আপোনালোকে ছিক্স ছিক্সটি ফাইভ যদি আপোনালোকে নাইবা ছিক্সটি ছিক্স প্লাছ আছে তেনেহ'লে আপোনালোকে এইটো পোৱাৰ সম্ভাৱনাটো থাকিব তো আপোনালোকে থাৰ্ড ৰাউণ্ডত সেইটো কার্টআপ মই সম্ভৱ ইয়াৰ মাজতেই হ'ব বেছি এটা ওলট পালট নহ'ব আপোনালোকে ছিক্সটি ছিক্স নাইবা আপোনালোকে ছিক্সটি চেভেন ইয়াৰ মাজতে ছিক্সটি চেভেন ইয়াৰ মাজতে এই কাট আপটো আহি যাব এতিয়া ফ'ৰ্থ ৰাউণ্ডত কিমান আহিব ইয়াত যদি আমি আকৌ পাঁচ নাইবা ছয় যদি আমি কমাই দিওঁ তেনেহ'লে কিমান আহিব প্ৰায় ছিক্সটিলৈকে আহিব নাইবা ফিফটি নাইনলৈকে আহি যাব অৰ্থাৎ ফিফটি নাইন নাইবা ছিক্সটি প্লাছ যদিও থাকে কাৰোবাৰ তেনেহ'লে কি হ'ব এই বয়েগাঁও চিভিলত পোৱাৰ চাঞ্চটো কিন্তু থাকি যাব তো ইয়াতকৈ অলপ বেছি হ'ব পাৰে কিন্তু মই এইটো যিটো আ আইডিয়া বা নাইবা ইয়াতে যি আগতে যি কাটআ গৈছে তাৰ নেক্সট যি গৈছে আৰু থাৰ্ডত যি গৈছে সেই হিচাপমতে ইয়াতে মই আপোনালোকক উলিয়াই দিছোঁ তো যিকোনো অলপ উলট পলট হ'ব পাৰে চ' প্ৰতিটো কলেজত প্ৰতিটো ব্ৰাঞ্চত যে ছেম এনেকুৱা হ'ব তেনেকুৱা নহয় অলপ তাৰতম্য হ'ব পাৰে দুই এক নাইবা তিনি পাৰ্চেণ্টেজ এনেকুৱা কিন্তু কম বেছি হ'ব পাৰে একুৰেট আপোনালোকৰ এনেকুৱা মই যেনেকুৱা কৈছোঁ এনে এনেকুৱা একুৰেট নহ'ব গতিকে দুই তিনি পাৰ্চেণ্টেজ আপোনালোকে কম বেছি হ'ব পাৰে তো এইখিনি আপোনালোকে এডজাষ্ট মানে সেইটো আপোনালোকে এইটো ল'ব লাগিব যে অলপ তাৰতম্য হ'ব পাৰে ইয়াৰ পিছত আপোনালোকে এইটোও চাব লাগিব যে আপোনাৰ তাত ব্ৰাঞ্চ সেইটো ব্ৰাঞ্চত কিমানটা ছিট খালী আছিল সেইটোৱে চাব লাগিব সেইটোৰ ওপৰতে কাটআটো নিৰ্ভৰ কৰিব যদি মিনিমাম দহটা নাইবা দহটা প্লাছ যদি চিট খালী থাকে তেনেহ'লে আপোনালোকে এইটোৰ লগত মই যেনেকৈ দেখুৱাইছোঁ তেনেকুৱা আপোনালোকে ভাবি ল'ব পাৰিব অৰ্থাৎ আপোনালোকে প্ৰায় সাত নাইবা আঠ আপোনালোকে প্লা আপোনালোকে আঠ মাৰ্ক নাইবা আঠ পাৰ্চেণ্টেজ যদি আপোনালোকে কমাই দিয়ে তো সেইটো লৈ আপোনালোকে অৰ্থাৎ ছেভেণ্টি থ্ৰী লৈ আছিলে যদি আমি আঠ মাৰ্ক ইয়াতে কমাই দিওঁ তেনেহ'লে কিমান হ'ব আমি সেইটোলৈ আঠ নাইবা ছয় যদি আমি ইয়াতে কমাই দিওঁ কিমানলৈ আহিব অৰ্থাৎ ছিক্সটি ফাইভ ছিক্সটি ছিক্সটি ছিক্স এনেকুৱালৈ কিন্তু আহি যাব তো এনেকুৱা কিন্তু আপোনালোকে এইটো ল'ব লাগিব ইয়াৰ পিছত আপোনালোকে এইটোও চাব লাগিব যে আপোনাৰ যিটো ব্ৰাঞ্চত দিছে সেইটো ব্ৰাঞ্চত কিমানটা ছিট খালী আছে যদি দুটা নাইবা তিনিটা চিট খালী থাকে তেনেহ'লে কিন্তু কাট অফ মাৰ্কটো বেছি যাব হয়তো ইয়াতে তিনি নহ'লে কি চাৰি পাৰ্চেণ্টেঞ্জটো হয়তো কমিব অৰ্থাৎ প্ৰথম যিটো কৈছোঁ মই এইট্টি ওৱান বুলি কৈছিলোঁ এইট্টি ওৱান বুলি কৈছিলোঁ তাতে যদি তিনিটা চিট খালী থাকে তেনেহ'লে চৰি এইটি ওৱান হয় ছেভেণ্টি কিমান কৈছিলোঁ থ্ৰী কৈছিলোঁ তাতে যদি তিনিটা ছিট নাইবা চাৰিটা চিট খালী থাকে তেনেহ'লে ইয়াৰ পাৰ্চেণ্টেজটো কিন্তু প্ৰায় ছিক্সটি নাইন নাইবা ছেভেণ্টি লৈকে আহি যাব তো আপোনালোকে এইটো আপোনালোকে থিংকিঙত ল'ব লাগিব যে তাত ছিট কিমানটা খালী আছিল ত' এই এই তিনিটাই মিলাই পিনেহে আপোনালোকে কার্ট অফ মাৰ্কটো আপোনালোকে অনুমান কৰিব পাৰিব যে কিমান আহিব ত' ফ'ৰ্থ ৰাউণ্ডত কিমান কাৰ কাট আহ আহিব পাৰে সেইটো মই নেক্সট আলোচনা কৰিম নিশ্চয় লিষ্ট নিশ্চয় আহি যাব ইতিমধ্যে অহা নাই যদি দুই এদিনৰ ভিতৰত আহি যাব কাৰ্টৰ যিটো লিষ্ট সেইটো নিশ্চয় আহি যাব আৰু আহি যোৱাৰ লগে লগে মই নিশ্চয় আপোনালোকক ইনফৰ্ম কৰিম